স্থানলৈ যোৱাত বাধা। নগাঁও চহৰত আবদ্ধ ৰাহুল গান্ধী। প্ৰশাসনৰ বাধা পাই হয়বৰ গাঁৱৰ ৰাজপথত প্ৰাৰ্থনাত বহিল ৰাহুল গান্ধী। কিন্তু বারম্বাৰ বাধাৰ পাছতো ধৈর্য নহেৰুৱালে ৰাহুল গান্ধীয়ে। Rahul is invited there on the 11th and then I think they've been pressurized, so now we're asking if Gaurav can go because he's the local MP. প্ৰাৰ্থনা চলি থাকোঁতে বিধায়িকা শিৱামণি বৰাৰ সৈতে পৰিস্থিতিৰ বুজ ল'বলৈ বটদ্ৰৱা থান পালেগৈ সাংসদ গৌৰৱ গগৈ। জয়শ্ৰীৰাম ধ্বনিৰে গৌৰৱ গগৈৰ বটদ্ৰৱা থান প্ৰৱেশতো বাধা দিয়াৰ চেষ্টা একাংশৰ। শান্তি শৃংখলাৰ প্ৰশ্নত 22 জানুৱাৰীৰ পুৱা ভাগত ৰাহুল গান্ধীৰ প্ৰৱেশত বাধা দিয়া বটদ্ৰৱাত জনশূন্য পৰিৱেশ দেখি ক্ষোভিত হৈ পৰিল কংগ্ৰেছ কৰ্মী। তাতো একাংশ লোকে উভতি ধৰিলে কংগ্ৰেছ কৰ্মীৰ দলটোক। ৰাহুল গান্ধীক প্ৰৱেশৰ অনুমতি নিদিলেও বটদ্ৰৱাত প্ৰৱেশ কৰিব পাৰিলে শিৱামণি বৰা আৰু গৌৰৱ গগৈয়ে। খেৰেঙা পৰিৱেশত গুৰুজনাৰ জন্মস্থানত সেৱালৈ ন্যায় যাত্ৰাত চৰকাৰ প্ৰশাসনে অন্যায় কৰাৰ অভিযোগ আনিলে গৌৰৱ গগৈয়ে। সেইটোৱে প্ৰমাণ কৰে যে বৰ্তমান চৰকাৰ ইমান আজি শংকিত যে আজি আমাৰ মহিলাখিনিক আজি বিশেষভাৱে বৰদোৱাত য'ত আমাৰ তেওঁলোকে ভাবিছিল যে সম্ভৱ ৰাহুল গান্ধী ডাঙৰীয়া আহিব পাৰে, সেইখিনিও মহিলা যে আহিব নোৱাৰে, তেওঁলোকে প্ৰশাসনে নিজৰে চৰকাৰৰ নিৰ্দেশ তেওঁলোকে উলংঘ কৰিছে আৰু নিজৰে তেওঁলোকৰ এই যে অফিচ কাৰ্যালয় যে বন্ধ হ'ব লাগে সেইখিনিয়ে তেওঁলোকে মানা নাই। সমষ্টিতে ৰাহুল গান্ধীক বটদ্ৰৱা থানত প্ৰৱেশত অনুমতি উলিয়াব নোৱাৰি হতাশ হৈ পৰিল বিধায়িকা শিৱামণি বৰা। এইটো আজিৰ দিনটোত এতিয়া বটদ্ৰৱা থানখনৰ এটা কলিমা সানিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত, যি থান কমিটিৰ পৰা যিটো আমি নিৰ্দেশনা পালোঁ সেইটো সঁচাকৈ বৰ দুখ লগা কথা। আনফালে তেতিয়াও নগাঁৱৰ ৰাজপথত চলি থাকিল ৰঘুপতি ৰাঘৱ ৰাজাৰাম। দেওবাৰে নিশা ৰূপহী হাতত কটোৱা ৰাহুল গান্ধীয়ে পুৱা 7 বজাত বটদ্ৰৱালৈ আহি এপৰলৈকে এইদৰে বহি থাকিল নগাঁৱৰ ৰাজপথত। ইমানৰ পাছতো বটদ্ৰৱাত প্ৰৱেশৰ উপায় নেদেখি ৰাহুল গান্ধী সহিতে ন্যায় যাত্ৰাত অংশ লোৱা লোকসকলে মৰিগাঁৱৰ গলচেপাত সম্পন্ন কৰিলে দুপৰীয়াৰ আহাৰ। কিন্তু তাৰ পাছতো অথন্তৰ নাটৰিল। মৰিগাঁওতো বাতিল হ'ল ন্যায় যাত্ৰাৰ অনুষ্ঠান। জয়শ্ৰীৰাম ধনীদি ৰাষ্ট্ৰীয় ঘাইপথৰ দুই কাষে ৰৈ থকা জনতাক হাতযোৰ কৰিও মনাব নোৱাৰিলে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে। জাগিৰোডত ৰোড শ্ব'। জয়শ্ৰীৰাম ধনী দিয়া জনতাৰ সন্মুখেৰেই পাৰ হৈ যাব লগা হ'ল ন্যায় যাত্ৰাৰ কনভয়। অমিত শ্বাহৰ অসম ভ্ৰমণৰ লগতে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাই আউল লগোৱা ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা ইতিমধ্যে প্ৰৱেশ কৰিছে মেঘালয়ত। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।